Hello everyone, welcome back to my YouTube channel. So মই আজি আপোনালোকৰ কাৰণে এটা নতুন ৰেচিপি বনাম। So আপোনালোকে চাই থাকক ভিডিওটো এন্ডলৈকে। গাহৰি মাংস লগত ঔটেঙা বনাম। So কেনেকৈ বনাম কি লগাম সেইবিলাক দেখুৱাম। So চাই থাকক ভিডিওটো। चलिए शुरू करते हैं। তো এতিয়া বয়েল কৰি ললো, বয়েল কৰি লোৱাৰ পাছত ধুনীয়াকৈ বাচন এটা উলিয়াইছোগে। এয়া মান কটা হৈছে আৰু এয়া জিৰা আৰু এয়া নহৰু 2-3 মান দি দিছোঁ আৰু এয়া গুড়ি জলকীয়া লৈছোঁ আৰু নিমখ আৰু হালধি এতিয়া লগাম গোল্ডেন কালাৰ হৈছে আৰু এতিয়া মই লগাম জিৰা গাহৰি মাংস লগত ঔটেঙা নিমখ গুড়ি জলকীয়া তেওঁ ধুনীয়াকৈ মিক্স কৰি নহৰু পিচি পেলাই আৰু জিৰা পিচি লগাই দিছোঁ আৰু এতিয়া ফাইনেলি বনোৱা হৈ গ'ল আৰু টেষ্ট কৰিলোঁ ইমান খাব ভাল লাগিছে ইমানকৈ মছলা নাই দিয়া আৰু চিম্পলকৈ বনাইছোঁ চিম্পল ৰেচিপি আপোনালোকে বনাব পাৰিব এনেকৈ